রোদ রোদ আজিকে নিগল খিড়কি মেলি হো মুখ ও ছাত্রী নাইটান্ত রোদ বিশ্রী বানাই কুনিয়ে গরু কথা তই ও ময়ূর পোকার ফাটাকে রোদ দিছি তো রোদ বিশ্রী বানাই গান মারিস হ্যাঁ নয় জুবিনদার গানগুলো মারি ভাল লাগে জুবিনদার পাগল প্রেমিক মই এই থো থো তো কথা এটা যে হালত গাড় বাজাছো কার হালত গাড়বি মানিগুলো তো খেদে আজিকালি গাড় বাগেলি হও দে ভা গোটে ভাল লাগছিল ফলা হাত আছিল হালত গাড় বাগেছিল সেই যোগান নাহে ফিরি বাদ দি এইবিলাকৰ হালত গাড় বাজাবো যাও যদিও এই আমার তরি রমেনি হালত যাও রমেনি হালত তিরি খেদে নাকি যাত্রা জি তিরি নেখেছো হেডলি ডাউরিম তাতে গামছা গামছা একটু তাতে গিয়েছে জুতেছো এই সাপি না আগে তাড়াতাড়ি হাল পালুই তো রয়ে বালু যাচ্ছো হয় মস্ত ধুঁয়া পাকা স্বপ্ন পড়িয়েছে তে এত চকু নাই কেউ গরু কঠাল ধরি কেউ খাবাও নরো মই তোর এত গা ধোবা আছে যদি গরু কঠালটা হাঁটিব জানা এ হাঁটিব জানবে লাগে ইয়াতে দাগ কটি দিয়ার খুব পানিছে গম পাবি যে মই কিন্তু বাঁচাব নোৱাৰো তোক এই দিদি পেটলা আহিছে পাগলা আহিছিল পাছে টিভি নপৰি হ'লে টিভিটো গুচি গেল নাই পাগলা আহিছে সেইকাৰণে এনেকে ঘূৰি আছে এই চাপৰি গৰুৰ কথা তোৰ কথা শুনছো ৰ মই তোৰ মোক অলপ ডাঙৰ বুলি সন্মান কৰবি যা ও পেটলা কিয় মাৰিলি মোক অংক তই মই মাক কৈ দিম কিন্তু বুঢ়ী মাৰিক কি আৰু কৈ দিব লাগে মই তোৰ কাৰণে মৰমতে মাৰিছো দেই যাও পেটলা কথা নকবি তই এই হ'ব দে মাৰিক কৈ দিব নালাগে দেই ডাঙৰ মানুহ মাৰছি আৰু এই পেটলা যা তাকো অক্ষৰ মাৰছি নহ'লে গাঁৱত চবকে কৈ ফুৰিব তেওঁ ঘণ্টা মোক কাম নেদা দে মই কৈ নাজনো তোৰ স্বভাৱ এই চাপৰি আকচ মাৰো দেই তই নহ'লে ইয়াক কৈ দিবি তোৰ এই পেটলা এই কথা হ'ব তোৰ হাঁহ চাবলৈ মই থাকিম নেকি দে এনে কৈছ দে নামৰো দেই এইগিলা বাদ দি তোৰ দুৱাকে কি আছে কৈছো দিন দি পেলাই এই ৰ'দত কি লগ ধৰি লৈছি ৰ ক'লে আহি যাম মই হা এই ক'লে হ'ব বোলে তাক দিনতে মায়ে কালি আমলৈ বিচাৰি থাকে ৰাতি ফুটে বুলি চিনমিচি থৈ যায় মানুহ ক'লে হ'ব ই দেওচানা এই তোৰ দুৱা আৰু হ'ল নে কি লাগবে কোনে লাগছে কৈছো তই গো হ'লেও তই হজম নোহোৱা কথা ক ক'লে আহিবি তই হেহান মুখত হ'লেও তোক চাই ভাল দেখি চাৱে তাক কেনেদৰে হাত ধৰি ফুৰি গৈছে পেট ওলাই গৈছে তই বৈছে আৰু লৈ নাচবি তই মোৰ মুখক লৈ আহিছা তোৰ মুখখন ধো বান্দাৰ উপকাৰ পাই এই তুই কি কৰবি আহিছিল সেই কৰ আমি গা ধুবা আছিলো ক'ত এইটো হালত গা নিদিবি সেই বেটল দা কি হৈছে এইটো হালত তোৰ তেৰি মেখলা ধোৱা নেকি হালটোত এই তোৰ ৰস্তামে হাগে নাজানা নেকি তই হাগি হ'লে পকাত ধোৱা ৰস্তামে হা ই মোক এইটো হালত গা ধুবা লৈ আহিছে খৰ হৈ হ'লে মাৰা যাম তো তেও মই গম পোৱা নাছিলো যে ধুবা নৰা পিছে পেট পাদা আপোনাৰ তিৰিটো দাদা ঘূৰি আহিছে নে তই আৰু মোক কিয় এইগিলা মনত কৰি দিলি মই কিবা এটা পাহৰি গৈছিলো অলপমান আজি 2 সপ্তাহ হ'ল তই নাম গুণে লোৱা নাই ময়ো আকৌ পোৱা নাই ফোন কৰিলে ৰিচিভ নকৰে চাউৰা কাৰোবাৰ মেছেজ দিছে মোবাইলটো টংকে বাজি উঠিলে ৰাতি পিউতক মই মেছেজ হেৰি কৰিছিলোঁ ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাইছিলোঁ ফেচবুকত মেছেজ দিছিলোঁ হাই বুলি ৰিপ্লাই কৰিছে হেল্ল' বুলি তই এতিয়াও এইবিলাক কৰিছা চাহ বেটলা এটা কোনে তোক মেছেজ দিছে এই ভেট্ৰাপাৰৰ চকুৰে ৰমেনিৰ জীয়েক হা তোৰ লগত সেইটোৱে বুজছি পতা নাই ৰ SMS দিছোঁ ই পতাব লাগব এই বেটলা মই ধৰা দেখা পাইছো বিদ্যা মা কচম ধৰা দেখা পাইছো তই কি ঘণ্টা কথা কয় সেইটো পিতুল কেনেকৈ বুটপুৱে এই তহঁতে নাজানা দেই মোৰ টেকনিক আছে এই গৰু কথা হ'লে একো টেকনিক নাই ইয়াৰ ইনষ্টাতে 17 বছৰ চলি এটা ফটো দেখা আছে ইয়াৰ কথা মই নাজানো সেইটো মোৰে ফটো মই সেইটো 17 বছৰত তুলিছিলোঁ সেইটো ফটো ভাল লাগে সেইকাৰণে মই পোষ্টত থৈ দিছোঁ তাকে তোক ফাৰ্ষ্ট দিনে বান্ধি দিব বেহেত বুজা এই তহঁতি যিঘৰ আগত থাক মই যাওঁ দে তাই হেল্ল' বুলি মেছেজ দিছে মই ৰিপ্লাই কৰিব লাগে মোৰ নতুন জানা আহি গ'ল ঐ চাপৰি ভাতৰ বিশ্বাস হৈছে মই কিন্তু বিদ্যা ধৰা দেখা পাইছোঁ আমি 19 বছৰত ধৰি দিলোঁ আপিৰ পাও নাপলো এটা পেটলা এই বয়সত লাইন মাৰি ঘূৰি আছে হওঁ দে ভাই গা ধুবি নে কি তই হা ৰাস্তাত ভচৰিকে বোলে হাগি হ'লে পকাত ধুৱে তই ক'ত গা ধুবি যাওঁ দে ঘৰকে যাওঁ
এই জোতে বাদ দিলো আজি আর কলুটা দমজ জো বাদ দি লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিব যদি ভিডিওটি ভালো লাগিছে কালি পার্টি লৈ আহিছো কমেন্ট কৰিব ভৰিত লাগিল যোগ ডিস্টানাৰত তো হ'ব বাথৰুম সিঙ্গার যো তার গান চাওয়ে ভৰিত লাগিল যোগ বোলে আমি যাও দে ভাই বাই বাই